জ্যোতির দনিসা নিয়রার তুপারে ছাড়িরে তুপারির প্রিয় মন মধুবালিকা প্রিয় বারু গাঠিছো পারে পারে নরে নাম প্রিয় সপোনৰে বাগিচা বহুত ভাল লাগিলে আজি প্ৰথমবাৰ আহিছোঁ নাজিৰাত আগতে আহিছোঁ বাৰু কিন্তু কলেজলৈ তেনেকৈ অহা নাছিলোঁ আৰু খুব বেছি ভাল লাগিলে ইমান বেছি ফূৰ্তি কৰিছে ল'ৰা ছোৱালীবিলাকে ভাল লাগিছে আৰু অনাগত দিনত তেনেকৈ লগ পাই থাকিম বুলি আশা কৰিছোঁ আৰু আপোনালোকক লগ পাই খুব বেছি ভাল লাগিছে নমস্কাৰ পোনপ্ৰথমতে সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ আজি নৱাগতসকলক সাঙৰি নৱাগত আদৰণীয় অনুষ্ঠান আয়োজিত কৰা হৈছিলে নাজিৰা মহাবিদ্যালয়ত আৰু এই অনুষ্ঠানত যিসকল সদস্যই সহায় সহযোগিতা কৰিছে তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশিষ্ট অতিথিসকলে যিসকল মন্তব্য দি থৈ গ'ল সেই মন্তব্যই যাতে আমাৰ নাজিৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক উন্নতিৰ দিশত অকণমান হ'লেও অনুপ্ৰাণিত কৰে তাৰে কামনা কৰিছোঁ আৰু যিহেতু আমাৰ এতিয়া সাংস্কৃতিক অনুষ্ঠান চলি আছে সাংস্কৃতিক অনুষ্ঠানৰ শেষৰ কাৰ্যসূচী আছে আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী নিতুল দাদৰা তেওঁ আহি সাংস্কৃতিক পৰিৱেশন কৰিব আৰু তাৰপিছতে আমাৰ আজিৰ এই কাৰ্যসূচী সমাপ্ত হ'ব আৰু লগতে আজি আমাৰ 2023-22 বৰ্ষৰ আলোচনীখন উন্মোচন কৰা হ'ল যিটো বৰগোহাঁই ডাঙৰীয়াৰ হাতেৰে মই যেতিয়া প্ৰথম ক্লাছটো মিছ কৰিলোঁ মই নিজকে ভাবিলোঁ যে মই বহুত গগৈ